অসমৰ পৰা মোৰ প্ৰথমটো ভিডিঅ' হয় এইটোৱে আৰু মই বৰ্তমান আছোঁ শিৱসাগৰৰ আমগুৰি নামৰ এখন সৰু টাউনত আছোঁ আৰু ইয়াৰ পৰা মই মোৰ বুলেটখন নহয় এজনৰ পৰা বুলেটখন ধাৰলৈ লৈ লৈছোঁ আৰু বুলেটখন লৈ যাম এতিয়া বৰবাম বাগানত আৰু আপোনালোকক বৰবাম বাগান দেখুৱাম বৰবাম বাগানৰ চাহপাত বাগান হয় এখন আৰু দেখুৱাম তো বোলক চাই থাকিব ভিডিঅ'টো কিমান কি দেখুৱাই থাকিব আপোনালোকক যিমান যি পাৰোঁ দেখুৱাম আৰু তো চলো চলতে হে প্ৰথমবাৰ ইমান ধুনীয়া মোৰ কেমেৰাত ইমান ধুনীয়া দৃশ্য আবদ্ধ হৈছে আপোনালোকে সঁচাকৈ আপোনালোকে বহুত ভাগ্যৱান বুলি ক'ব পাৰে যে ইমান ধুনীয়া চিনাৰী আপোনালোকে চাব পাৰি আছে চাওক চাওক না গাইজ কি ধুনীয়াকৈ আৰু একচুৱেলি মই এইফালে হাতটো এৰিও কেতিয়াবা হাত ভিডিঅ' কৰি আছোঁ সেইকাৰণে এজনী হেৰি নাই সেইকাৰণে চাইকেল মানে গাড়ী মটৰ নাই কাৰণে মই হাতটো এৰিছোঁ দেখি এতিয়া গাড়ী মটৰ দেখিছোঁ তেতিয়া মই হাতটো ধৰি লৈছোঁ এফালে গাড়ী পাৰ হৈ গৈছোঁ আৰু এফালে চাহপাত বাগানত মই মাজত সোমাম মাজত যদি কিছুমান দৃশ্য দেখুৱাম মাজৰ ওচৰৰ পৰা দেখুৱাম এতিয়া ৰাস্তাৰ পৰা চাই থাকোঁ যিমান যি চাব পাৰে এতিয়া এই ৰাস্তাটো অলপ ডেঞ্জাৰ বুলি ক'ব পাৰে অলপ আগত মই দেখুৱাইছোঁ যিটো ৰাস্তা টাৰ্ণিং হয় এই যিটো টাৰ্ণিং দেখা পাইছোঁ মানে ইয়াৰ প্ৰথমে নাজানো মই যিটো টাৰ্ণিং হৈছে টাৰ্ণিঙত প্ৰায় আগতে এক্সিডেণ্ট হৈ থাকে সেইকাৰণে অলপ ভয় আৰু অকলে আহিছোঁ সেইকাৰণে ভাল ইমান নালাগিলেও যিহেতু আপোনালোক লগত আছে কি আৰু ভাল নলগাৰ কথা আছে আপোনালোক লগত যেতিয়ালৈকে আছে তেতিয়ালৈকে মোৰ সদায় ভাল লাগি থাকিব আৰু তেনেকৈ ছাপোৰ্ট কৰক মোৰ জলদি মই আশা কৰোঁ আপোনালোকৰ পৰা মই এশকৈ ছাবস্ক্ৰাইবাৰ এশকৈ নহয় ষ্টৰি এশ ছাবস্ক্ৰাইবাৰ আশা কৰোঁ মই কমপ্লিট কৰিবলৈ মাত্ৰ ছটা ছাবস্ক্ৰাইবাৰ বাকী আছে একোটা হ'বলৈ প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক চেনেলটো আৰু চাওক মোৰ ভিডিঅ'বোৰ কিমান বাকীখিনি যি হওক এইটো ভিডিঅ'ত চাওক কিমান ভাল মই যিমান ভালকৈ দেখুৱাব পাৰোঁ আপোনালোকে দেখুৱাম য'ত চলো আৰু বন্ধুসকল এনেকৈ আহি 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 বাইকত মই বৰবাম বাগানৰ একদম সন্মুখৰ গেট ফাল আৰু মোৰ চাইকেল ফালে ষ্টেণ্ড দি থৈছোঁ আৰু লগত তলা মাৰি থৈ দিছোঁ চাবি হাতত আছে মই কাৰণ ভিতৰলৈ যাম আৰু বেলেগৰ চাইকেল লৈ আহিছোঁ সেইকাৰণে অলপ ৰিক্স হৈ যায় চাইকেলটো তলা মাৰি দিওঁ আৰু এফালে দেখা পাইছে মানে কিমান ধুনীয়া আৰু এফালে আমি যদি যাওঁ ছেকেণ্ডটো গেট এফালেও আছে আৰু কিছুমানে ইয়াত ফটোগ্ৰাফি কৰি আছে দেখুৱাম তেওঁলোকে ফটো শ্বুট কৰি আছে আৰু এবাৰ আপোনালোকে চাহপাত বাগানৰ মাজত লৈ লৈ যাওক মাজৰ পৰা চাওক কিমান ধুনীয়া মজা লাগে এটা নলা আছে জাপ মাৰি দিওঁ ইমান ডাঙৰ নহয় নলাটো চাওক সঁচাকৈ মই প্ৰথমবাৰ ইমান ধুনীয়া মানে আগতে দেখিছিলোঁ কিন্তু ভিডিঅ' কৰিব পাৰি বহুত সুখী ক'ব গ'লে ইমান ধুনীয়া জেগাত চাহপাত বাগানৰ মাজত মই ভিডিঅ' বনাবলৈ আগৰ পৰা যেতিয়া আহিছিলোঁ তেতিয়া মই ভিডিঅ'ৰ বিষয়ে একো জনা নাছিলোঁ আৰু ইমানখিনি যি মানে একো নাই আৰু কি ক'ম বন্ধুসকল ক'বলৈ ভাষা নাই আপোনালোকৰ আগত চাওক একদম মোৰ পিছফালে যিমান দেখা গৈ আছে চব চাহ বাগান কিমান দূৰ আছে মই একো নাজানো কিন্তু যিমান দেখা পাইছোঁ মোৰ চকুৱে যিমান দেখিব পাইছোঁ গোটেইখিনি চাহপাত বাগানে হয় ফটোগ্ৰাফ কৰি থকাও ফালে আছে তেওঁলোক ফটোগ্ৰাফ কৰি আছে বাইক পিছফালে মোৰ দেখা পাইছে বাইক দুখন আছে তেওঁলোক বাইক লৈ আহিছিলে আৰু চাওক পিছফালে চাওক মোৰ পিছফালে মোৰ কথাখিনিত মেটাৰ নকৰি আপোনালোকে জেগাখিনি চাওক না কিমান ধুনীয়া জেগাখিনি আপোনালোকে হয়তো মানে মই মোৰ কেমেৰাত প্ৰথমবাৰ ইমান ধুনীয়া কেমেৰা আৱদ্ধ মানে কেমেৰা ভিডিঅ' কৰি আছোঁ ইমান ধুনীয়া এটা জেগা Won't you stay? I lose down till the sun goes down When you're gone, I lose faith I lose everything I have found Heartstrings, violence That's what I hear when you're gone আপোনালোকে এটা রিকুয়েস্ট এ সাপোর্ট বাগানৰ মাজৰ পৰা প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰক আপোনালোকে ভিডিও চাই কিন্তু সাবস্ক্রাইব নকৰে প্লিজ সাবস্ক্রাইব কৰি দিয়ক একমাত্ৰ অসমীয়া চেনেল হয় বুলি নাগালেণ্ডৰ পৰা ক'ব পাৰে আৰু এইটো হ'ল অসমৰ পৰা মোৰ প্ৰথমটো ভিডিঅ' প্লিজ চেনেলটো সাবস্ক্রাইব কৰি দিয়ক আৰু সাপোর্ট বাগানক কি ক'ম আৰু অনুসকল বন্ধুসকল ভিডিঅ'টো ইয়াতে শেষ কৰিবলৈ ওলাইছোঁ আৰু যদি ভিডিঅ'টো ভাল চাই ভাল পালে প্লিজ লাইক এটা কৰি দিব মোৰ কাৰণে চাহপাত বাগানখনৰ কাৰণে এটা লাইক কৰি দিব আৰু চ' টাটা বাই বাই